সোনাৰীত চঞ্চলীকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এবাৰ পাখান পিতৃৰ হাতত প্ৰাণ গ'ল 10 বছৰীয়া কন্যাৰ। সোনাৰীৰ টিমন চাহবাগিচাৰ বাবু লাইনত সংঘটিত হৈছে এই নাৰকীয় কাণ্ড। বাঁহৰ লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে 10 বছৰীয়া কন্যাক। সবিশেষ জনাই গৈছো পি এ নিজৰ সমূহ দৰ্শকক। এবাৰ সোনাৰীত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পিতৃৰ হাতত প্ৰাণ গ'ল 10 বছৰীয়া কন্যাৰ। ভুৱন গৰাইতে হত্যা কৰিলে নিজ কন্যাক। বাঁহৰ লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে 10 বছৰীয়া কন্যাক। ইতিমধ্যে হত্যাকাণ্ডৰ পাছতে পলায়ন কৰিছে হত্যাকাৰী পিতৃয়ে। যিহেতু ৰাজ্যত এটাৰ পাছত আন এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে, এবাৰ সোনাৰীত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পাখান পিতৃৰ হাতত প্ৰাণ গ'ল 10 বছৰীয়া কন্যা। পাখান পিতৃৰ হাতত প্ৰাণ গ'ল 10 বছৰীয়া কন্যাগৰাকী আৰু হত্যা কৰি ইতিমধ্যে অভিযুক্ত পাখান পিতৃ ভুৱন গৰাইক পলায়ন কৰিছে। সোনাৰীত বৃহস্পতিবাৰে সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা। পাখান পিতৃৰ হাতত প্ৰাণ গ'ল 10 বছৰীয়া কন্যা। সোনাৰীৰ টিমন চাহবাগিচাৰ বাবু লাইনত সংঘটিত হৈছে নাৰকীয় বাঁহৰ লাঠিৰে মৰিয়াই মৰিয়াই পিতৃয়ে হত্যা কৰে 10 বছৰীয়া কন্যা শিশুটি। হত্যা কৰি ইতিমধ্যে পলায়ন কৰিছে অভিযুক্ত পাখান পিতৃ ভুৱন গৰাই। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। জনাই গৈছো যিহেতু ৰাজ্যত এটাৰ পাছত আন এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে, এবাৰ সোনাৰীত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পাখান পিতৃয়ে পাণ ল'লে 10 বছৰীয়া কন্যা। পাখান পিতৃয়ে বাঁহৰ লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে নিজৰে 10 বছৰীয়া কন্যা। ইতিমধ্যে হত্যা কৰি পলায়ন কৰিছে অভিযুক্ত পাখান পিতৃ ভুৱন গৰাই। সোনাৰীত বৃহস্পতিবাৰে সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনাটো। সোনাৰীৰ টিমন চাহবাগিচাৰ বাবু লাইনত সংঘটিত হৈছে এই নাৰকীয় কাণ্ড। নিজৰ পিতৃৰ হাততে এতিয়া সুৰক্ষিত নহয় কন্যা। এবাৰ বাঁহৰ লাঠিৰে মৰিয়াই মৰিয়াই পিতৃয়ে হত্যা কৰে 10 বছৰীয়া কন্যা। ইতিমধ্যে হত্যা কৰি পলায়ন কৰিছে অভিযুক্ত পাখান পিতৃ ভুৱন গৰাই। লগে লগে আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষীৰ তদন্ত আৰম্ভ কৰিছে। সোনাৰীত বৃহস্পতিবাৰে সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা। পাখান পিতৃৰ হাতত প্ৰাণ গ'ল 10 বছৰীয়া কন্যা। সোনাৰীৰ টিমন চাহবাগিচাৰ বাবু লাইনত সংঘটিত হৈছে এই নাৰকীয় কাণ্ড। বাঁহৰ লাঠিৰে মৰিয়াই মৰিয়াই পিতৃয়ে হত্যা কৰে 10 বছৰীয়া কন্যা শিশুটি। হত্যা কৰি ইতিমধ্যে পলায়ন কৰিছে অভিযুক্ত পাখান পিতৃ ভুৱন গৰাই। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে।